নমস্কাৰ সকলোকে কি খবৰ সকলোৰে কিমান ভাল কিমান বহুত সঁচাকে তোমালোকৰ মোৰ প্ৰতি থকা মৰমবোৰ দেখি সঁচাই বহুত ভাল লাগিছে বহুত বেছি উৎসাহ পাইছোঁ আশা কৰিছোঁ সকলোৱে এনেকৈ সদায় মৰম দি যাব জানানে প্ৰথমে মই এক্সেল সিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ অধ্যক্ষ মহোদয়কে ধৰি সকলো শিক্ষকসকলক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু লগতে মোৰ মৰমৰ ভাইটি ভণ্টিসকলক বহুত বহুত মৰম জনাইছোঁ প্ৰিয়াংশু